নমস্কাৰ মই আহ'লে লৈ আহিছোঁ আগন্তুক হ'বলগীয়া অসম চৰকাৰৰ বিভিন্ন এক্সাম যেনে এ ডি আৰ ই এ পি ডি চি এল আছাম পুলিচ ইত্যাদিৰ প্ৰতি লক্ষ্য কৰি কিছুমান ইম্পৰ্টেণ্ট এম চি কিউ তাৰে দুই হাজাৰ বাইছ বৰ্ষত হৈ যোৱা এ ডি আৰ ই গ্ৰেড থ্ৰীৰ পেপাৰ ফাইভ আলোচনা কৰিবলৈ ওলাইছোঁ আৰু লগতে কিছু এক্সট্ৰা ইনফৰমেশ্যনো এড কৰিছোঁ পাৰিলে ভিডিঅ'টো শেষলৈকে চাব আৰু আজিৰ এই ভিডিঅ'টিত মই এ ডি আৰ ই গ্ৰেড ফ'ৰ অৰ্থাৎ যিখন ড্ৰাইভাৰৰ বাবে বা ড্ৰাইভাৰসকল নিযুক্তিৰ বাবে অনুষ্ঠিত হৈছিল সেই কুৱেশ্যন পেপাৰখনৰ জি এছ প'ৰ্চনটো মই আলোচনা কৰিম পাৰিলে ভিডিঅ'টি শেষলৈকে চাব আৰু ইতিমধ্যে মই বিভিন্ন ভিডিঅ'ৰ চিৰিছো সম্পূৰ্ণ কৰিছোঁ যদিও আপোনালোকে ভিডিঅ'বোৰ চোৱা নাই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যনতে পাব লিংকবোৰ আৰু ইতিমধ্যে হৈ যোৱা সকলোবোৰ ভিডিঅ'ৰ আপোনালোকে পি ডি এফো ল'ব পাৰিব মোৰ টেলিগ্ৰাম চেনেলৰ পৰা টেলিগ্ৰাম চেনেলৰ লিংকো মই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যনতে দি দিম পিছে বলক পলম নকৰাকৈ আজিৰ পাৰ্ট ফাইভ ভিডিঅ'টি আলোচনা কৰোঁ এক নম্বৰ কুৱেশ্যন দুহেজাৰ চৌবিছ চনৰ গ্ৰীষ্মকালীন অলিম্পিকখন কোনখন চহৰত আয়োজিত হ'ব এ দিছে পেৰিছ দিছে লণ্ডন চিটিছে এমষ্টাৰডাম দিছে জুৰিক ইয়াৰ ৰাইড এনচাৰটো হ'ব এ পেৰিছ ৰিচেণ্টলি যি অলিম্পিক খেল হৈ গৈছে সেইখন পেৰিছত হৈছে আৰু এইখনেৰে কথা সোধা হৈছিল পেৰিছ হৈছে ফ্ৰান্সৰ কেপিটেল আৰু ইয়াত অপশ্যন চি দিছে এমষ্টাৰডাম এমষ্টাৰডাম হৈছে নেডাৰলেণ্ডৰ কেপিটেল আৰু লণ্ডন লণ্ডন হৈছে ইউনাইটেড কিংডমৰ কেপিটেল আৰু জুৰিক হৈছে ছুইজাৰলেণ্ডৰ এখন চহৰ আৰু ছুইজাৰলেণ্ডৰ কেপিটেল হৈছে বাৰ্ণ তদুপৰি দুহেজাৰ আঠাইছ চনৰ গ্ৰীষ্ম অলিম্পিকখন হ'ব লাছ এঞ্জেল কেলিফৰ্ণিয়া ইউ এছ এ আৰু যদি এইখন লাছ এঞ্জেলে হোষ্ট কৰে তেতিয়াহ'লে ট'টেল লাছ এঞ্জেলৰ তিনিখন হৈ যাব অলিম্পিক খেল অনুষ্ঠিত কৰা প্ৰথমখন কৰিছিল নাইণ্টিন থাৰ্টি টু দ্বিতীয়খন কৰিছিল নাইণ্টিন এইট্টি ফ'ৰ আৰু তৃতীয়খন কৰিবলৈ গৈ আছে দুহেজাৰ আঠাইছ চনত আৰু দুহেজাৰ চৌব্বিছ চনৰ অলিম্পিকত সবতকৈ হায়েষ্ট মেডেল পাইছে ইউ এছ এ ইউ এছ এ পাইছে এশ ছাব্বিছটা আৰু তাৰে চল্লিছটা গ'ল্ড মেডেল ছেকেণ্ডত আছে চাইনা চাইনাই পাইছে নাইণ্টি ওৱানটা মেডেল তাৰে চল্লিছটা গ'ল্ড আৰু ইণ্ডিয়াই পাইছে ছয়টা মেডেল এটা চিলভাৰ পাঁচটা ব্ৰঞ্জ চিলভাৰ পাইছে নীৰজ চোপ্ৰাই জেভলিন থ্ৰ' আৰু মেইনছ হকী টীমত পাইছে ব্ৰঞ্জ স্বপ্নীল কোচালে পাইছে ব্ৰঞ্জ আমান চেৰাৱাটে পাইছে ব্ৰঞ্জ লাভলীনা বৰগোহাঁই পাইছে ব্ৰঞ্জ নেক্সট টু নাম্বাৰ কুৱেশ্যন মানিলা কোনখন দেশৰ ৰাজধানী চহৰ ইয়াত দিছে মালয়েছিয়া বি দিছে ফিলিপাইন চি দিছে ইণ্ডোনেছিয়া দি দিছে থাইলেণ্ড ইয়াৰ ৰাইট এনচাৰটো হ'ব বি ফিলিপাইন ফিলিপাইনৰ কেপিটেলে হৈছে মানিলা তাৰোপৰি মালয়েছিয়া দিছে মালয়েছিয়াৰ কেপিটেল চহৰ হৈছে কালালামপুৰ ইণ্ডোনেছিয়াৰ কেপিটেল চহৰ হৈছে জাকাৰ্তা আৰু থাইলেণ্ডৰ কেপিটেল চহৰ হৈছে বেংকক নেক্সট কুৱেশ্যন থ্ৰী নম্বৰ লোটাছ টেম্পুলটি অৱস্থিত এয়া কলিকতা বি দিছে নতুন দিল্লী চি দিছে মুম্বাই দি দিছে ভূপাল ইয়াৰ ৰাইট এনচাৰটো হ'ব বি নতুন দিল্লী নতুন দিল্লীতে ল'টাছ টেম্প'লটো আছে তাৰোপৰি কলকাতাত আছে ভিক্টৰিয়া মেম'ৰিয়েল হাওৰা ব্ৰীজ মুম্বাইত আছে ছত্ৰপতি শিৱাজী মহাৰাজ টাৰ্মিনেল তাৰোপৰি এয়াৰ ইণ্ডিয়াৰ অপাৰেচনেল হেডকোৱাৰ্টাৰ আছে মুম্বাই ছত্ৰপতি শিৱাজী মহাৰাজ টাৰ্মিনেলতে আৰু মুম্বাইত আছে বম্বে ষ্টক এক্সেঞ্জ আৰু নেশ্যনেল ষ্টক এক্সেঞ্জো মুম্বাইতে অৱস্থিত তাৰোপৰি ভূপাল ভূপালত এটা গেছ লীক হৈছিল য'ত মিথাইল আৰ লিক হৈছিল যাক ভূপাল গেছ ট্ৰেজেডি বুলিও কোৱা হয় নেক্সট ফ'ৰ নাম্বাৰ নিম্নলিখিতসমূহৰ ভিতৰত কম্পিউটাৰৰ এক আউটপুট সঁজুলি কোনটো এ দিছে মাউচ বি দিছে স্পীকাৰ চি দিছে মাইক্ৰফোন দি দিছে কি পি এনচাৰটো হ'ব বি স্পীকাৰ স্পীকাৰেই হৈছে কম্পিউটাৰৰ আউটপুট সঁজুলি তাৰোপৰি মাউচ মাইক্ৰফোন কীবৰ্ড এইকেইটা হৈছে ইম্পৰ্ট সঁজুলি বা ইয়াৰ জৰিয়তে কম্পিউটাৰৰ ভিতৰৰ কাম কৰা হয় কিন্তু স্পীকাৰৰ জৰিয়তে শব্দ বা যিকোনো ভইচ বাহিৰলৈ দিয়া হয় বা শুনিবৰ বাবে ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যন ফাইভ নাম্বাৰ নিম্নলিখিত কোনটো পৰ্বতমালাক ভূতাত্বিকভাৱে আটাইতকৈ পুৰণি বুলি বিবেচনা কৰা হয় এড হৈছে পীৰপাঞ্জাল পৰ্বতমালা বি দিছে পিন্ধা পৰ্বতমালা চি দিছে আৰুবলি পৰ্বতমালা দিছে পশ্চিমঘাট পৰ্বতমালা ইয়াৰ ৰাইট এনচাৰটো হ'ব চি আৰবলী পৰ্বতমালা আৰলি পৰ্বতমালাকে ভূতাত্বিকভাৱে আটাইতকৈ পুৰণি বুলি বিবেচনা কৰা হয় ই প্ৰায় এইট বিলিয়ন ইয়াৰ্চ অ'ল্ড নেক্সট কুৱেশ্যন ছয় নম্বৰ নিম্নলিখিত কোনখন নদী ভাৰতৰ সবাতকৈ দক্ষিণত অৱস্থিত এড দিছে কাবেৰী বি দিছে গোদাবেৰ চি দিছে নৰ্মদা দি দিছে মহানদী ইয়াৰ ৰাইড এন্সাৰটো হ'ব এ কাবেৰী কাবেৰী নদীখনেই হৈছে ভাৰতৰ সবাতকৈ দক্ষিণত অৱস্থিত এখন নদী নেক্সট কুৱেশ্যন সাত নম্বৰ কোনটো অংশত উদ্ভিদে নিজৰ খাদ্য প্ৰস্তুত কৰে এড দিছে শিপা বি দিছে পাট চি দিছে গা গছ দি দিছে ছাল ইয়াৰ ৰাইড এনচাৰটো হ'ব বি পাট পাটতে উদ্ভিদে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লয় আৰু ই সালুক সংশ্লেষণৰ জৰিয়তে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লয় নেক্সট আঠ নম্বৰ পূৰ্ণ বয়স্ক মানুহৰ শৰীৰৰ স্বাভাৱিক উষ্ণতাৰ পৰিসৰ হৈছে এ দিছে থাৰ্টি ছিক্স পইণ্ট ওৱান এফ টু থাৰ্টি চেভেন পইণ্ট টু এফ বি দিছে থাৰ্টি ছিক্স পইণ্ট ওৱান ডিগ্ৰী চেলচিয়াছ টু থাৰ্টি চেভেন পইণ্ট ওৱান ডিগ্ৰী চি চি মিন চেলচিয়াছ নেক্সট চি অপশ্যন দিছে নাইণ্টি চেভেন পইণ্ট চি টু নাইণ্টি নাইন পইণ্ট চি ডিগ্ৰী দিছে ফৰ্টি এইট পইণ্ট এফ টু ফিফটি ওৱান এফ ইয়াৰে এন্সাৰটো আছিল নাইণ্টি চেভেন ডিগ্ৰী চেলচিয়াছ টু নাইণ্টি নাইন ডিগ্ৰী চেলচিয়াছ নেক্সট কুৱেশ্যন নাইন নম্বৰ নিম্নলিখিত কোনটো জামিতিক আকৃতিত সমান্তৰাল বাহু পোৱা নাযায় এদিছে ৰমবাজ দিছে বৰগক্ষেত্ৰত সি দিছে পঞ্চভোজ দি দিছে সামান্তৰিক ইয়াৰ ৰাইট এন্সাৰটো হৈছে পঞ্চভোজ পঞ্চভোজতে সামান্তৰিকভাৱে বা সমান্তৰাল বাহু পোৱা নাযায় কাৰণ পঞ্চভোজত পাঁচটা বাহু আছে বাকী ৰম্ব যাক আমি বৰফি কাটিং বুলি কওঁ বা চুজি কাটিং বুলি কয় কিছুমানে তাতো সমান সমানকৈ চাৰিডাল বাহু পোৱা যাব বৰ্গটো চাৰিডাল পোৱা যাব আৰু সামান্তৰিকতো চাৰিডাল পোৱা যাব গতিকে ইয়াৰ ৰাইট এন্সাৰটো হৈছে পঞ্চভোজ আৰু পাৰিলে আপোনালোকে ছবি কেইটা আঁকি ল'ব সুধিব পাৰে তাৰোপৰি অন্য এটা সুধিব পাৰে হেক্সাগন হেক্সাগনত ছয়টা থাকে বাহু বা ছয়ডাল থাকে বাহু ছবিটো আপোনালোকে পাৰিলে চাই ল'ব নেক্সট কুৱেশ্যন টেন নম্বৰ অলিম্পিকৰ সাঁতোৰ খেলসমূহত নিম্নলিখিত কোনটো অন্তৰ্ভুক্ত নহয় ইয়াত নহয় সুধিছে এডছে বাটাৰফ্লাই বি দিছে ব্ৰেক ষ্ট্ৰ'ক চি দিছে ব্ৰেক ষ্ট্ৰক দি দিছে ব্ৰেক ষ্ট্ৰোক ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি ব্ৰেক ষ্ট্ৰোক ব্ৰেক ষ্ট'কে অলিম্পিকত অন্তৰ্ভুক্ত নহয় বাকীকেইটা বাটাৰফ্লাই বেক ষ্ট্ৰক ব্ৰেষ্ট ষ্ট্ৰ'ক গোটেইকেইটা অলিম্পিকৰ অন্তৰ্ভুক্ত সাঁতোৰ খেল হয় নেক্সট এঘাৰ নম্বৰ নিম্নলিখিত কোনবিধ পক্ষীয়ে গছৰ খুৰুঙত বাহ সাজে এ দিছে ধনেশ বি দিছে বগলী চিটছে সগুন দিছে ইগল ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ ধনেশ ধনেশেই বা ধনেশ পক্ষীয়ে গছৰ খুৰুঙত বাহ সাজে আৰু এই ধনেশ পক্ষী অৰুণাচল প্ৰদেশ আৰু কেৰেলাৰ ষ্টেট এনিমেল আৰু হৰ্ণবিল ফেষ্টিভেল উদযাপন কৰা হয় নাগালেণ্ডত আৰু পোখাই হৰ্ণবিল ফেষ্টিভেল অৰুণাচল প্ৰদেশত ইয়াক উদযাপন কৰা হয় কিন্তু নাগালেণ্ডৰ ষ্টেটবাৰ ধনে পক্ষী নহয় যদিও নাগালেণ্ডত হৰ্ণবিল ফেষ্টিভেল পালন কৰা হয় সেইটো মনত ৰাখিব দু নম্বৰ কুৱেশ্যন নিম্নলিখিত কোনটো ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পশু এড হৈছে এশিঙীয়া গড় বিতছে ঢেকিয়াপটিয় বাঘ চিটছে এছিয়া হাতী টিটছে নীলগাই ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি ঢেকীয়াপটীয়া বাঘ ঢেকীয়াপটীয়া বাঘেই হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী বা যাক ৰয়েল বেংগল টাইগাৰ বুলি কোৱা হয় তাৰোপৰি এশিঙীয়া গড় হৈছে অসমৰ ষ্টেট এনিমেল নেক্সট কুৱেশ্যন থাৰ্টিন নম্বৰ কোনগৰাকী ব্যক্তিক ভাৰতৰ লৌহপুৰুষ হিচাপে গণ্য কৰা হয় এ দিছে মহাম্মা গান্ধী যি দিছে সুভাষ চন্দ্ৰ বসু চি দিছে পি আৰ আম্বেদকাৰ দিছে চৰ্দাৰ বল্লভ ভাই পেটেল ইয়াৰ ৰাইড এন চাৰ্ট্ৰটি চৰ্দাৰ বল্লভ ভাই পেটেল ভাই চৰ্দাৰ বল্লভ ভাই পেটেলকে লৌহপুৰুষ বুলি গণ্য কৰা তাৰ উপৰি সুভাষ চন্দ্ৰ বসুক নেতাজী বুলি সম্বোধন কৰা হয় আৰু আৰু মহাত্মা গান্ধী বুলি গান্ধীজীক সম্বোধন কৰা হয় আৰু এই মহাত্মা গান্ধীক ৰবীন্দ্ৰনাথ টেগুৰে ঊনৈছশ পোন্ধৰ চনত মহাত্মা বুলি সম্বোধন কৰে নেক্সট কুৱেশ্যন ফ'ৰ্টিন নম্বৰ কোনগৰাকী ব্যক্তিক ভাৰতৰ মিছাইলমেন ৰূপে জনা যায় এ দিছে ভূমি জাহাংগীৰ ভাবা দিছে কৈলাশ বডিভূ শিৱন চি দিছে এ পি জি আব্দুল কালাম দি দিছে জে আৰ ডি টাটা ইয়াৰ ৰাইড এনচাৰটো হ'ব চি এ পি জি আব্দুল কালাম এ পি জি আব্দুল কালামকে মিছাইলমেন অৱ ইণ্ডিয়াৰূপে জনা যায় তাৰোপৰি ভূমি জাহাংগীৰ ভাবাক ফাদাৰ অৱ নিউক্লিয়াৰ প্ৰগ্ৰাম বুলি জনা যায় ভাৰতৰ নিউক্লিয়াৰ প্ৰগ্ৰামৰ পিতৃৰূপে জনা যায় তাৰোপৰি জে আৰ ডি টাটাক তেওঁ টি চি এছ এয়াৰ ইণ্ডিয়াক প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যন ফিফটিন নাম্বাৰ নিম্নলিখিতসমূহৰ কোনটো কম্পিউটাৰ ষ্ট'ৰেজ বা মেম'ৰীৰ সৰ্ববৃহৎ একক এ দিছে গিগাবাইট বিছে টেৰাবাইট চি দিছে মেগাবাইট দিছে কিলোবাইট ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি টেৰাবাইটৰাবাইটে হৈছে কম্পিউটাৰৰ ষ্ট'ৰেজ বা মেম'ৰি ছিষ্টেমৰ সৰ্ববৃহৎ একক আৰু একেবাৰে সৰুটো হৈছে কিলোবাইট বা কে বি তাৰপিছতে আহে মেগাবাইট বা এম বি তাৰপিছতে আহে জি বি বা জিগাবাইট তাৰপিছত আহে টেৰাবাইট টি বি তাৰপিছত আহে পেটাবাইট পেটাবাইটৰ পিছত আহে এক্সাবাইট এক্জাবাইটৰ পিছত আছে জিতাবাইট জিতাবাইটৰ পিছত আছে য়তাবাইট এই গোটেইকেইটা কম্পিউটাৰৰ ক্ষেত্ৰত ইউজ কৰা নহয় আমাৰ দৈনন্দিন ব্যৱহাৰ কৰা কম্পিউটাৰ টেৰাবাইটলৈকেহে ব্যৱহাৰ কৰা হয় আৰু ইয়াতে টেৰাবাইটে দিছে লাষ্ট সেয়ে ইয়াৰ ৰাইট এন্সাৰটো টেৰাবাইট নেক্সট ছিক্সটিন নম্বৰ কুৱেশ্যন ভাৰতৰ স্বাধীনতা দিৱসত প্ৰধানমন্ত্ৰীয়ে কোনটো স্থানৰ পৰা দেশবাসীক সম্বোধন কৰে এয়া দিছে লালকিল্লা দিছে ৰাষ্ট্ৰপতি ভৱন চি দিছে সংসদ ভৱন দিছে ইণ্ডিয়া গেট ইয়াৰ ৰাইট এন্সাৰটো এ লালকিল্লা লালকিল্লাৰ পৰাই প্ৰধানমন্ত্ৰীয়ে স্বাধীনতা দিৱসত দেশবাসীক সম্বোধন কৰে তাৰোপৰি ইণ্ডিয়া গেট ইণ্ডিয়া গেটত ভাৰতৰ ৰিপাব্লিক ডেৰ পেৰেড অনুষ্ঠিত হয় নেক্সট কুৱেশ্যন ছেভেনটিন নাম্বাৰ জুবিন গাৰ্গৰ প্ৰথমটো এলবাম শীৰ্ষক আছিল এডছে অনামিকা বিডছে মায়া চিডছে মায়া বিনী দিছে আশা ইয়াৰ ৰাইট এনচাৰটো হ'ব এ অনামিকা অনামিকা হৈছে জুবিন গাৰ্গৰ প্ৰথমটো এলবাম আৰু ইয়াক ৰিলিজ কৰা হয় নাইণ্টিন নাইণ্টি টু চনত তাৰোপৰি মায়া মায়াক ৰিলিজ কৰা হয় নাইণ্টিন নাইণ্টি ফ'ৰত তাৰোপৰি অসমীয়া ভাষাৰ প্ৰথমটো এলবাম হৈছে আমি যাক ৰিলিজ কৰা হয় নাইণ্টিন নাইণ্টি টু চনতেই মনত ৰাখিব জুবিন গাৰ্গৰ প্ৰথম এলবামটো কি সেইটো হৈছে অনামিকা আৰু ইয়াক ৰিলিজ কৰা হয় নাইণ্টিন নাইণ্টি টু চনত এইটিন নম্বৰ কুৱেশ্যন ৰাজ তৰংগিনীৰ ৰচিতা কোন আছিল এ দিছে শুদ্ৰাক দিছে জয়দেৱ চি দিছে বানভট দি দিছে কোলহান ইয়াৰ ৰাইট এঞ্চাৰটো হ'ব দি কলহান কোলহানেই আছিল ৰাজ তৰংগনীৰ ৰচক তেওঁ এজন কাশ্মীৰীয়ান হিষ্টৰিয়ান এণ্ড স্কলাৰ আছিল আৰু এই ৰাজ তৰংগনিক কনচিডাৰ কৰা হয় কাশ্মীৰৰ হিষ্ট্ৰি পলিটিক্স কালচাৰ ছ'চিয়েল লাইফ ইত্যাদিৰ বিষয়ে এনচিয়ান আৰু মিডিয়ামেল পিৰিয়ডত আৰু এই ৰাষ্ট্ৰ ৰঙিনৰ অৰ্থ হৈছে ৰিভাৰ অফ কিংছ আৰু এই ৰাষ্ট্ৰৰংগিনিক সংস্কৃত ৰিভাৰৰ ৰজা বুলি কোৱা হয় বা ৰিভাৰ অফ কিংছ তাৰোপৰি বানভট্ট বানভট্টই ছেভেনটিন চেঞ্চুৰীৰ এজন লেখক আছিল তেওঁ কাদাম্বৰী হৰ্ষ চৰিত্ৰ ইত্যাদি লিখিছিল আৰু তেওঁ হৰ্ষবৰ্ধনৰ ৰাজসভাৰ কবি আছিল তাৰোপৰি এটোত হৈছে শুদ্ৰ বা ক্ষুদ্ৰ তেওঁ গুপ্তা পিৰিয়ডৰ এজন কবি আছিল বা লেখক আছিল ফ'ৰ টু ফিফ চেঞ্চুৰীত আছিল তেওঁ এণ্ড হি সংস্কৃত প্লে' মাৰ্চাকাটিকা নেক্সট কুৱেশ্যন নাইনটিন নাম্বাৰ নিম্নলিখিতসমূহৰ পৰা মহাকাশত স্থিত আলোক দূৰবীক্ষণ যন্ত্ৰৰ নাম চিনাক্ত কৰা এ দিছে এক্স এম এম নিউটন বি দিছে গেলেলিঅ' প্ৰভ চি দিছে হাবোল স্পেচ টেলিস্কোপ দিছে এডিশ্যন টেলিস্কোপ ইয়াৰ ৰাইট এনচাৰটো হ'ব চি হাবোল স্পেচ টেলিস্কোপ আৰু ইয়াত ঊনৈছশ নব্বৈ চনত ষ্টাব্লিছ কৰা নেক্সট কুৱেশ্যন টুৱেণ্টি নাম্বাৰ শৰাইঘাটৰ ৰম লাচিত বৰফুকন আৰু দেশৰ মাজত হৈছিল এ দিছে মিৰ্জুম লা বিদছে তুৰভক চি দিছে ৰামসিং দিছে বক্তিয়াৰ খিলি ইয়াৰ ৰাইট এনচাৰটো হ'ব ৰাম সিং ৰাম সিঙৰ সৈতে বা ৰামসিং ৱানৰ সৈতে ছিক্সটিন চেভেণ্টি ওৱানৰ শৰাইঘাটৰ ৰম লাচিত বৰফুকনৰ মাজত হৈছিল কুৱেশ্যন টুৱেণ্টি ওৱান নাম্বাৰ নিম্নলিখিতসমূহৰ কোনে দীন ইল আহিল প্ৰৱৰ্তন কৰিছিল এ দিছে ঔৰংজেব বি দিছে বাবৰ চি দিছে শ্বাহজাহান দি দিছে আকবৰ ইয়াৰ ৰাইট এনচাৰটো হ'ব দি আকবৰ আকবৰে দীন ইলাহী প্ৰৱৰ্তন কৰিছিল আৰু এইটো এটা চিংক্ৰেটিক ৰিলিজন হয় ইয়াৰ জৰিয়তে আকবৰে ভাৰতৰ বিভিন্ন ধৰ্মসমূহ যেনে ইছলাম হিন্দু খ্ৰীষ্টান জুৰাষ্ট্ৰিয়ান জইনিজিম সকলোকে একত্ৰিত কৰি এটা ৰিলিজন বা ধৰ্ম প্ৰৱৰ্তনৰ চেষ্টা কৰিছিল সেইটোকে দীন ইলাহী বুলি কোৱা হয় নেক্সট কুৱেশ্যন টুৱেণ্টি টু নাম্বাৰ নিম্নলিখিতসমূহৰ কোনটো কেন্দ্ৰীয় শাসিত অঞ্চল নহয় এডছে পণ্ডিচেৰী বিদেশ লাডাখ চিদছে কোদাই কুণাল দি দিছে চণ্ডীগড় ইয়াৰ ৰাইট এনচাৰটো হ'ব চি কদাই কানাল কদাই কানাল কেন্দ্ৰশাসিত অঞ্চল নহয় তদুপৰি পণ্ডিতচেৰী কেন্দ্ৰশাসিত অঞ্চল হয় লাডাখো কেন্দ্ৰশাসিত অঞ্চল হয় আৰু লাডাখক নতুনকৈ কেন্দ্ৰশাসিত অঞ্চল কৰিছে যি জম্মু কাশ্মীৰৰ পৰা পৃথক কৰি সৃষ্টি কৰা হৈছে আৰু চণ্ডীগড়ো কেন্দ্ৰশাসিত অঞ্চল হয় আৰু চণ্ডীগড় হৈছে পাঞ্জাৱ আৰু হাৰিয়ানাৰ কেপিটেল ভাৰত স্বাধীনতাৰ পূৰ্বে এই পণ্ডিতচেৰী আছিল ফ্ৰেঞ্চ কলনী আৰু ইয়াক ভাৰতে নাইনটিন ফিফটি ফ'ৰত কোপাই বা টেক অ'ভাৰ কৰে তাৰোপৰি লাডাখ লাডাখক জম্মু কাশ্মীৰৰ পৰা পৃথক কৰি একত্ৰিছ অক্টোবৰ দুহেজাৰ ঊনৈছ চনত ইউটি হিচাপে গঠন কৰা হয় আৰু ইয়াত লেজিচলেটিভ এচেম্বলি নাই তাৰোপৰি চণ্ডীগড় চণ্ডীগড়ক প্লেন চিটি বুলি কোৱা হয় আৰু ইয়াক প্লেন কৰি বনোৱা হৈছিলে আৰু ইয়াক চুইচ ফ্ৰেন্স আৰ্কিটেকচাৰ লি কৰ্বুচাৰে ঊনৈছশ পঞ্চাছ চনত ইয়াক ডিজাইন কৰে নেক্সট কুৱেশ্যন টুৱেণ্টি থ্ৰী নাম্বাৰ কোন দুই শক্তিৰ মাজত য়ানডোবা সন্ধি স্বাক্ষৰিত হৈছিল এ দিছে ব্ৰিটিছ আৰু ব্ৰহ্মাদেশ বি দিছে ব্ৰহ্মদেশ আৰু আহোম চি দিছে আহোম আৰু ব্ৰিটিছ যি দিছে ব্ৰিটিছ আৰু চীন ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ ব্ৰিটিছ আৰু ব্ৰহ্মাদেশ ব্ৰিটিছ আৰু ব্ৰহ্মদেশৰ মাজতে য়ানডুবা সন্ধি স্বাক্ষৰিত হৈছিল আৰু এই সন্ধিখন ওঠৰশ ছাব্বিছ চনৰ ফেব্ৰুৱাৰী মাহৰ চৌব্বিছ তাৰিখে স্বাক্ষৰিত হয় আৰু সেই সময়ত ব্ৰহ্মদেশৰ ৰজা আছিল কিং আভা নেক্সট কুৱেশ্যন টুৱেণ্টি ফ'ৰ নাম্বাৰ সংস্কৃত নাটক অভিজ্ঞান শকুন্তলম মোৰ ৰচিতা কোন আছিল এডছে পানানী বিদ চে কলহান চিছে অশ্ব ঘোষ দিছে কালিদাস ইয়াৰ ৰাইট এন্সাৰটো হ'ব কালিদাস কালিদাসেই অভিজ্ঞানম শকুন্তলম লিখিছিল আৰু তেওঁ আছিল ফ'ৰ্থ টু ফিফ চেঞ্চুৰী এজন মেজৰ ৰাইটাৰ তাৰোপৰি পানানী এ অপশ্যনটো দিছে তেওঁ সংস্কৃত গ্ৰামাৰ লিখিছিল যিখনৰ নাম আছিল অষ্ট অধ্যায় চি অপশ্যন দিছে অশ্বঘোষ তেওঁ আছিল বুদ্ধিষ্ট ফিলচফাৰ আৰু তেওঁ এইট্টি চি ৰ পৰা ওৱান ফিফটি চি লৈ বা সেই সময়ৰ ভিতৰত আছিল তাৰোপৰি বি অপশ্যনটো হৈছে কলহান কলহান আছিল কাশ্মীৰী হিষ্টৰিয়ান এণ্ড পয়েট আৰু তেওঁ লিখিছিল ৰাষ্ট্ৰ ৰংগিনী নেক্সট টুৱেণ্টি ফাইভ নাম্বাৰ বাৰ্ষিক জোনবিল মেলাৰ বিশেষ বৈশিষ্ট্য হৈছে এলছে ই অহনিশে চলি থাকে বিডছে ইয়াত মহিলাসকলৰ প্ৰৱেশৰ অনুমতি নাই চিডছে বিনিময় প্ৰথা দিছে পশুধন একচেটিয়া ব্যৱসায় ইয়াৰ ৰাইট এনচাৰটো হ'ব চি বিনিময় প্ৰথা আৰু এইখন হয় মৰিগাঁও জিলাত মনত ৰাখিব সুধিব পাৰে কোনখন জিলাত অনুষ্ঠিত হয় জোনবিন মেলা টুৱেণ্টি ছিক্স নম্বৰ কুৱেশ্যন অসমৰ ৰাজ্যিক পক্ষী হৈছে এডছে কুলি বিডছে ধনেশ চিডছে ময়ুৰ দিছে দেওহা ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি দেওহা দেওহাই হৈছে অসমৰ ৰাজ্যিক পক্ষী তাৰ উপৰি কুলি কুলি হৈছে ঝাৰখণ্ড আৰু পণ্ডিতচেৰীৰ ৰাষ্ট্ৰীয় পক্ষী বা যাক ইণ্ডিয়ান কয়েল বুলি কোৱা হয় আৰু ধনেশ হৈছে অৰুণাচল প্ৰদেশ আৰু কেৰেলাৰ ষ্টেট বাৰ্ড যাক আমি ইংলিছত হৰ্ণবিল বুলি জানো আৰু হৰ্ণবিল ফেষ্টিভেল নাগালেণ্ডত উদযাপন কৰা হয় পখাই হৰ্ণবিল ফেষ্টিভেল অৰুণাচল প্ৰদেশত অনুষ্ঠিত কৰা হয় আৰু ময়ূৰ হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী তাৰোপৰি উৰিষ্যাৰো ষ্টেট বাৰ্থ হৈছে ময়ূৰ নেক্সট কুৱেশ্যন টুৱেণ্টি ছেভেন নাম্বাৰ উমানন্দ মন্দিৰ কোন পাহাৰত অৱস্থিত এডছে চিত্ৰাচল বিটছে ভীম্বাচল চিটছে ভিন্ধাচল দিছে সন্ধ্যাচল ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি ভীম্বাচল ভীম্বল পাহাৰতেই উমানন্দ মন্দিৰ অৱস্থিত আৰু উমানন্দ মন্দিৰটো এতিয়া আইচলেণ্ডত আছে ব্ৰহ্মপুত্ৰৰ মাজত আৰু সেইটো হৈছে পিকক আইচলেণ্ড নেক্সট কুৱেশ্যন টুৱেণ্টি এইট নাম্বাৰ অস্ত্ৰোপচাৰৰ পিতৃ বুলি জনাজাত প্ৰাচীন ভাৰতীয় চিকিৎসক কোন আছিল এ দিছে চৰক দিছে সুশ্ৰুত চি দিছে ভাগৱত দি দিছে বিনায়ক ইয়াৰ ৰাইট এন্সাৰ এটা হ'ব বি সুশ্ৰুত সুশ্ৰুত আছিল আছিল ভাৰতীয় চিকিৎসক যাক অস্ত্ৰোপচাৰৰ পিতৃ বুলি জনা যায় আৰু অপশ্যন এ দিছে চৰক স্বৰকে চৰক সংহিতা লিখিছিল আৰু তেওঁক ফাদাৰ অৱ ইণ্ডিয়ান ক্লাছিকেল মেডিচিন বা যাক আয়ুৰ্বেদা বুলি কোৱা হয় নেক্সট টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যন ভাৰতীয় সংবিধানত কিমান সংখ্যক অনুসূচী আছে এ দিছে ফৰ্টিন বি দিছে টেন চি দিছে ফিফটিন ডি দিছে টুৱেলভ ইয়াৰ ৰাইট আনচাৰটো হ'ব দি টুৱেলভ ভাৰতৰ সংবিধানত বাৰটা অনুসূচী আছে আৰু ইয়াৰে প্ৰথমত আছে ৰাজ্য আৰু ইউনিয়ন টেৰিটৰিসমূহৰ নাম বা এই বিষয়ে উল্লেখ আছে দুই নম্বৰত আছে বা দুই নম্বৰ অনুসূচীত আছে ৰাষ্ট্ৰপতি গৱৰ্ণৰ স্পীকাৰ ছুপ্ৰিম ক'ৰ্টৰ জাজ হাই ক'ৰ্টৰ জাজ চি এ জি ইত্যাদিৰ দৰমহাৰ বিষয়ে আৰু তিনি নম্বৰ অনুসূচীত আছে মিনিষ্টাৰসকলৰ শপতগ্ৰহণ এম পি সকলৰ শপতগ্ৰহণ চুপ্ৰিম ক'ৰ্টৰ জাজৰ শপতগ্ৰহণ চি এ জি হাই ক'ৰ্টৰ জাজ ইত্যাদিৰ শপতগ্ৰহণৰ বিষয়ে উল্লেখ আছে আৰু চাৰি নম্বৰত উল্লেখ আছে এল'কেশ্যন চিট অৱ ৰাজ্যসভা ফিফটত আছে চিডিল এৰিয়া ছিক্সত আছে ছিক্স চিটিল এৰিয়া আৰু সেই এৰিয়াসমূহ আছাম মেঘালয় ত্ৰিপুৰা আৰু মিজোৰামৰ বিষয়ে উল্লেখ আছে ছেভেনত আছে তিনিখন লিষ্ট যিকেইখন হৈছে চেণ্ট্ৰেল লিষ্ট ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট এইটত উল্লেখ আছে লেংগুৱেজ নাইনত আছে লেণ্ড টেনত আছে এণ্টি ডিফেকশ্যন ললেভেনত আছে পঞ্চায়ত টুৱেল্ভত আছে মিউনিচিপালিটিজ থাৰ্টি নম্বৰ কুৱেশ্যন কোন ৰাজ্যৰ ৰাজ্যিক ফুল হৈছে কপৌ এড দিছে অৰুণাচল প্ৰদেশ বি দিছে ত্ৰিপুৰা চি দিছে মণিপুৰ দি দিছে ছিকিম ইয়াৰ ৰাইট এনচাৰটো হ'ব এ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰে ৰাজ্যিক ফুল হৈছে কপৌফুল তাৰোপৰি মণিপুৰৰ ৰাজ্যিক ফুল হৈছে চিৰুই লিলি বা লিলিয়াম বুলিও ক'ব পাৰে আৰু চাইণ্টিফিক নেম হৈছে মেকলিনিয়া ত্ৰিপুৰাৰ ৰাজ্যিক ফুল হৈছে নাগেশ্বৰ বা নাহৰ আৰু ইয়াৰ চাইণ্টিফিক নাম হৈছে মিছোৱা ফেৰিয়া আৰু ত্ৰিপুৰাৰ ষ্টেট এনিমেল হৈছে ফেৰিয়ালিভ মংকি আৰু ত্ৰিপুৰাৰ ষ্টেটি হৈছে আগাৰ উট তাৰোপৰি ছিক্কিম ছিকিমৰ ৰাজ্যিক ফুল হৈছে ডেণ্ড্ৰভিয়াম নভিলি নেক্সট কুৱেশ্যন থাৰ্টি ওৱান নাম্বাৰ যি দুই বিপৰীত শক্তিৰ মাজত দ্বিতীয় বিশ্বযুদ্ধ সংঘটিত হৈছিল সেই শক্তি দুটা দেশ বুলি কোৱা হয় এ দিছে এক্সিছ আৰু এলাইট বি দিছে এলাইট আৰু এক্সিয়ম চিড আছে এলাইট আৰু গেমন দি দিছে কেমন আৰু এক্সিয়াম ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ এক্সিছ আৰু এলাইট আৰু এইবাৰো সুধিছিলে কিন্তু কাণ্ট্ৰীৰ নাম সুধিছিলে এইটো কুৱেশ্যন ইয়াতে এক্সিছত আছিল বা এক্সিছ গ্ৰুপত আছিল জাৰ্মানী ইটলী জাপান হাংগৰী ৰোমানিয়া বলগেৰিয়া শ্ল'ভকিয়া আৰু ক'ৰ'টিয়া আৰু এলাইট পাৱাৰত আছিল বা এলাইট শক্তিত আছিল ইউ কে ইউনাইটেড ষ্টেটছ ছ'ভিয়েট ইউনিয়ন আৰু চাইনা নেক্সট কুৱেশ্যন থাৰ্টি টু নাম্বাৰ কোন স্থানত শেহতীয়াকৈ এক গুৰুতৰ তৈলক্ষেত্ৰৰ দুৰ্ঘটনা সংঘটিত হৈছিল এ দিছে টিংখং বি দিছে সৰু পথাৰ চি দিছে মেৰা পানী দি দিছে বাগজান ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি বাগজান বাগজানতে তৈলক্ষেত্ৰৰ এক দুৰ্ঘটনা সংঘটিত হৈছিল বা তেলখাটত জুই লাগিছিল নেক্সট কুৱেশ্যন থাৰ্টি থ্ৰী নাম্বাৰ বীৰ চিলাৰাইৰ প্ৰকৃত নাম কি আছিল এদিছে জন্মে জয় বি দিছে শুক্লধ্বি দিছে কালা পাহাৰ দি দিছে মল্লদেৱ ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি শুক্লধ্ব শুক্লধ্বজে হৈছে বীৰ শিলাৰাইৰ প্ৰকৃত নাম তাৰোপৰি মল্লদেৱ হৈছে নৰনাৰায়ণৰ নাম আৰু তেওঁলোকৰ আৰু এজন ভাতৃ আছিল যাৰ নাম হৈছে গোসাঁই কমল আৰু এই নামকেইটা মনত ৰাখিব প্ৰায় এক্সামত সোধা যায় কোনোবা বছৰত সোধে মল্লদেৱ কোন আছিল বা মল্লদেৱৰ আন এটি নাম বা নৰনাৰায়ণৰ আন এটি নাম বুলিও সোধে ঠিক সেনেকৈ শুক্লধ্বজ কাৰ নাম এনেকৈও সোধে ছ' মনত ৰাখিব নামকেইটা নেক্সট কুৱেশ্যন থাৰ্টি ফ'ৰ নাম্বাৰ টুচু পূজা কোন জনগোষ্ঠীৰ এক গুৰুত্বপূৰ্ণ উৎসৱ এ দিছে বিষ্ণুপ্ৰিয়া বি দিছে অসমৰ চাহ জনজাতি চি দিছে ডিমা চাহ দিছে কুকি জনগোষ্ঠী ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি অসমৰ চাহ জনজাতি অসমৰ চাহ জনজাতিয়েই এই টুচু পূজা পালন কৰে তাৰোপৰি বিষ্ণুপ্ৰিয়া বিষ্ণুপ্ৰিয়া হৈছে মণিপুৰৰ এটি জনগোষ্ঠী আৰু এই জনগোষ্ঠীটো অসমতো আছে বিশেষকৈ বৰাক ভেলীত কিছু পৰিমাণে দেখা যায় আৰু অন্য ডিষ্ট্ৰিকতো আছে কিন্তু কম পৰিমাণে অন্য ডিষ্ট্ৰিক্টবোৰত বৰাক তুলনাত তাৰোপৰি ডিমাচাসকলে পালন কৰে এতিয়া হাৰ্ভেষ্ট ফেষ্টিভেল সেইটো হৈছে বসু ডিমা বা বিচু বুলিও কোৱা হয় কুকিসকলে পালন কৰে চাভাংকু এইটো এতিয়া হাৰ্ভেষ্ট ফেষ্টিভেল হয় আৰু বিষ্ণুপ্ৰিয়াসকলে ৰাসলীলা আৰু অন্যান্য ফেষ্টিভেলো পালন কৰে নেক্সট কুৱেশ্যন থাৰ্টি ফাইভ নাম্বাৰ নিম্নলিখিত কোনটো স্থানত মুখা সজোৱা কাৰ্যৰ প্ৰাধান্যতাৰে চৰ্চা কৰা হয় এ দিছে চৰাইদেউ বি দিছে মাজুলী চি দিছে গোৱালপাৰা দি দিছে শদিয়া ইয়াৰ ৰাইট এনচাৰটো হ'ব বি মাজুলী মাজুলীতে মুখাশিল্পৰ বাবে বিখ্যাত বা মাজুলীৰ মুখাশিল্পৰ বাবে বিখ্যাত আৰু ইয়াতে মুখাশিল্পৰ কাৰ্য প্ৰাধান্যতাৰে চৰ্চা কৰা হয় নেক্সট কুৱেশ্যন থাৰ্টি ছিক্স নাম্বাৰ পকী কোনগৰাকী ব্যক্তিৰ উপৰিপুৰুষৰ বাসভৱনৰ নাম এ দিছে জ্যোতিপ্ৰসাদ আগৰৱালা বি দিছে লক্ষ্মীনাথ বেজবৰুৱা চি দিছে বিষ্ণুপ্ৰসাদ ৰাভা দিছে নবীন চন্দ্ৰ বৰদলৈ ইয়াৰ ৰাইট আনচাৰটো হ'ব এ জ্যোতিপ্ৰসাদ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালাৰে উপৰিপুৰুষৰ বাসভৱনটোৰ নাম আছিল পকী আৰু এইটো তেজপুৰৰ প্ৰথমটো পকী ঘৰ সেয়েহে ইয়াত পকী নামেৰে নামাকৰণ কৰা হৈছে আৰু এইটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ ককাক হৰিবিলাস আগৰৱালাই সাজিছিল আৰু ক'ৰবাত ক'ৰবাত আপোনালোকে পাব পাৰে জ্যোতিপ্ৰসাদ আগৰৱালাই সাজা বুলি কিন্তু মই বহুকেইটা চ'ৰ্চত পাইছোঁ এই পকীঘৰটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ ককাক হৰি বিলাস আগৰৱালাইহে সাজিছিল তাৰোপৰি মহাত্মা গান্ধীয়ে অসম ভ্ৰমণ কৰোঁতে এই পকীঘৰটোতে আছিল থাৰ্টি চেভেন নম্বৰ নিম্নলিখিত সমূহৰ কোনটো শিৱসৰত অৱস্থিত এ দিছে সূৰ্য পাহাৰ দি দিছে মালিনী ঢাল চি দিছে ৰংঘৰ দি দিছে দৌল গোবিন্দ মন্দিৰ ইয়াৰ ৰাইট এনচাৰটো হ'ব শ্ৰী ৰংঘৰ ৰংঘৰে শিৱসাগৰত অৱস্থিত আৰু এই ৰংঘৰটো বৰ্তমানৰ যিটো ষ্ট্ৰাকচাৰ আছে সেইটো ৰাজেশ্বৰ সিংহই সাজিছিল তাৰ উপৰি সূৰ্য পাহাৰ সূৰ্য পাহাৰ আছে গোৱালপাৰাত আৰু এই সূৰ্য পাহাৰতে তিনিটা ধৰ্ম বৌদ্ধ জৈন আৰু হিন্দু ধৰ্মৰ সংগমস্থল আছে বা তিনিটা ধৰ্মৰো উপাসনা স্থল পোৱা যায় মালিনী থান অৰুণাচল প্ৰদেশত অৱস্থিত তাৰ উপৰি দৌল গম্বিত মন্দিৰ ই আছে উত্তৰ গুৱাহাটীত নেক্সট কুৱেশ্যন থাৰ্টি এইট নাম্বাৰ ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত বৰাক নদীৰ উৎপত্তিস্থল অৱস্থিত এ দিছে অসম বি দিছে মণিপুৰ চি দিছে মিজোৰাম দিছে মেঘালয় ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি মণিপুৰ মণিপুৰতে বৰাক নদীৰ উৎপত্তিস্থল অৱস্থিত আৰু ই লিয়াইকুলেন ভিলেজৰ পৰা উৎপত্তি হৈছে য'ত ইয়াক ভৌৰে বুলি জনা যায় নেক্সট কুৱেশ্যন থাৰ্টি নাইন নাম্বাৰ হাইডাংগীত নিম্নলিখিত কোন সম্প্ৰদায়ৰ সৈতে জড়িত এ দিছে দেউৰী বি দিছে সোণোৱাল কছাৰী চি দিছে তিৱা দিছে কাৰ্বি ইয়াৰ ৰাইট এনচাৰটো হ'ব বি সোণোৱাল কছাৰী সোণোৱাল কছাৰীৰ সৈতে হাইডাংগীত জড়িত তাৰোপৰি দেউৰীসকলৰ সৈতে বিচু বা দেউৰীসকলৰ সৈতে জড়িত এটি উৎসৱ হৈছে বিচু কাৰ্বিসকলৰ সৈতে জড়িত হৈছে হাছা কেকন সুজন ৰং কেকৰ পেংকাৰ কিল ইত্যাদি আৰু তিৱাসকলৰ সৈতে জড়িত হৈছে পিচু বৰতখ খাম কবলা পূজা ইত্যাদি নেক্সট কুৱেশ্যন ফ'ৰ্টি নম্বৰ অসমৰ আষাৰী কান্দি নামৰ গাঁওখন কিহৰ বাবে বিখ্যাত এড দিছে ৰেচম বিত আছে টেৰাকটা ছিটছে মৰাপাটিটছে মাৰ্বল ইয়াৰ ৰাইট এনচাৰটো হ'ব বি টেৰা কঠীয়া চ' আজিলৈ মানে আশা কৰোঁ মোৰ ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব যদি ভিডিঅ'টি ভাল লাগিছে লাইক কৰিব কিবা আপগ্ৰেট কৰিবলগীয়া থাকিলে মোক কমেণ্ট কৰি জনাব পাৰে তদুপৰি যোৱাৰ আগতে চেনেলটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ মানে পুনৰ এটি নতুন ভিডিঅ'লৈ অতি শীঘ্ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ